আপুনি জনাব লাগিছিল আপুনি এই মানুহখিনি যে লৈ আহিছে এই মানুহখিনি আপুনি খোৱা বোৱা পানী চানী ব্যৱস্থা কৰিছে অনুমতিটো কথা কৈছে আপোনালোকে প্ৰতিটো সংগঠনে কিবা এটা কৰিবলৈ হ'লে অনুমতি এটা লয় আজি এই মানুহসকল ইয়াত আহিছে ঘপককে কিবা এটা হৈ গ'লে তাই তাৰ বাবে মোৰ ওচৰত প্ৰথম আহিছে আপোনালোকক কোনেও একো নকৰে আমি জনসাধারণ নিরাপত্তার কারণে আছো যেখানে করবো আমি করিম ভাগা ইনফরমেশন জানাবো লাগবে অফিসৰ বাহিৰ আৰু অফিসৰ কেম্পাছৰ ভিতৰত বহুত পাৰ্থক্য আছে ন আপুনি যেনেকৈ কৈছে সেইকাৰণে বগৰাই বগৰাই কোবাইছে তিনিবাৰ কিবা আছে যদি তিনিবাৰ কোবাইছে কোনোবাছে নাই ইয়াত তেখেতে যিটো পৰিচিত কাক পৰিচিত কোনোবাজনে কব পাৰিব কৈছে কাকো মাতা নাই চৰকাৰৰ লগত কাৰ্য মানে আলোচনা হৈছে 30 ছেপ্টেম্বৰৰ ভিতৰত সকলোসমূহ আমাক কৰি দিয়াৰ মানে প্ৰতিশ্ৰুতি দিছিলে যাৰ পৰিপ্ৰেক্ষিতত প্ৰতিশ্ৰুতি পূৰণ নকৰাৰ পৰিপ্ৰেক্ষিতত 2018 চনৰ 5 অক্টোবৰ তাৰিখে আমি দিছপুৰ ৰাজগীৰত এক কাৰ্যসূচী ৰূপায়ণ কৰিছিলোঁ সেইদিনাখনে অসম চৰকাৰে পাৰ্মিশ্যন লোৱাৰ পিছতো আমাক তাত মানুহখিনিৰ ওপৰত অমানসিক অত্যাচাৰ চলাইছিলে তাত আছিলে সেই ভূমিকাত অৱতীৰ্ণ হৈছিলে সেই সময়ৰ ADCP অমিতাভ বসুমতাৰী আৰু অমিতাভ বসুমতাৰীয়ে সেই ঘটনা কৰাৰ পিছত পৰৱৰ্তী পৰ্যায়ত 8 অক্টোবৰ তাৰিখে অসম চৰকাৰৰ লগত আমাৰ এক
আলোচনা অনুষ্ঠিত হৈছে আৰু আঠ অক্টোবৰৰ পিছত ন অক্টোবৰ তাৰিখে কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰি 511টা পদ 863টা পদ পূৰণৰ লগতে অন্যান্য সা সুবিধাসমূহ কৰি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা বুলি তেখেতসকলে প্ৰতিশ্ৰুতি দিছিল। কিন্তু তাৰ পৰা 4 বছৰ পাৰ হৈ যোৱাৰ পিছতো আজিলৈকে তাৰে সেই 863টা পদত 511টা পদ পূৰণৰ ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিব নোৱাৰিলে। লগতে সেইদিনাখন সেই কাৰ্যসূচীত আমাক যিধৰণে অত্যাচাৰ কৰিছিলে যিগৰাকী বিষয়াই, সেই বিষয়াগৰাকীৰ বিৰুদ্ধে চৰকাৰে কোনো তদন্ত ঘোষণা কৰিব নোৱাৰিলে পূৰ্বৰ চৰকাৰখনে, যাৰ পৰিপ্ৰেক্ষিতত প্ৰত্যেক বছৰে 5 অক্টোবৰ 2018 তাৰিখটো আমি কলা দিৱস হিচাপে পালন কৰিছোঁ। আমি সদায় অসম সচিবালয়ৰ মহাত্মা গান্ধীৰ মূৰ্তিৰ সন্মুখতে আমি কৰোঁ। এইবাৰ আমি অসমৰ সকলো প্ৰায় জিলা বিভাগতে আমাৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে, কলা দিৱস পালন কৰিছে। নগাঁৱত যিহেতু এখেতসকলে কৰিছিলে, নগাঁৱৰ এই কাৰ্যসূচীত মই প্ৰতিবন্ধী সুৰক্ষা সংস্থা অসমৰ সম্পাদক নিপেন মালাকাৰে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিলোঁ। সকলোতকৈ আচৰিত কথা 2021 চনৰ এখন 5/10/2021 চনৰ তাৰিখতো আমি এইখন মেমৰেণ্ডাম আমি দিছিলোঁ যে এই ঘটনাখিনি তদন্ত হ'ব লাগে। কিন্তু ইয়াত জইণ্ট ছেক্ৰেটাৰী টু দ্য হোম ডিপাৰ্টমেণ্ট হোমেন পলিটিকেলে ৰিচিভ কৰি দিয়াৰ পিছতো এইখিনি অনিমেষ তালুকদ জইণ্ট ছেক্ৰেটাৰী টু দ্য হোমেন পলিটিকেল তাৰ কোনো ব্যৱস্থা আজিলৈকে নহ'ল। আগৰ কথাখিনি আমি বাদেই দিছোঁ, এই বৰ্তমানৰ চৰকাৰখন অহাৰ পিছতো এইখিনি ব্যৱস্থা নহ'ল, যাৰ পৰিপ্ৰেক্ষিতত আজি আমি এই কাৰ্যসূচী ৰূপায়ণ কৰিব লগা হ'ল। আমি যথেষ্ট দূৰ খোজকাঢ়ি আহিলোঁ, শৃংখলাবদ্ধভাৱে আমি ইয়াত মূৰ্তিৰ সন্মুখত বহিলোঁ। বহাৰ পিছত প্ৰশাসনৰ লোক আহিলে, তেখেতসকলে প্ৰথমতে আমাক দাবী ধমকিৰে দিব চেষ্টা কৰিছিল, কিন্তু আমি এটা কথাই বুজি নাপালোঁ, আমি যিহেতু শান্তিপূৰ্ণভাৱে ইয়াত আছিলোঁ কি কাৰণে তেখেতসকলে মানে এই ধৰণৰ ব্যৱহাৰ কৰিব খুজিছিলে। গতিকে যিয়ে হওক, তেখেতসকলে অৱশেষত এগৰাকী বিষয়া চিভিল এছ ডি অ' বুলি কৈছে, তেখেতে হেৰিখন ৰিচিভ কৰিলে, কিন্তু ৰিচিভ কৰি দিয়াৰ পৰা তেখেত বিৰত থাকিলে। কিয় বিৰত থাকিলে এই বিষয়ে আমি ইতিমধ্যে মন্ত্ৰী মহোদয়ক বা মুখ্যমন্ত্ৰীক এই কথাটো আমি অৱগত কৰাম। এগৰাকী চৰকাৰী বিষয়াকে এখন মেমৰেণ্ডামো ৰিচিভ কৰিবৰ কাৰণে টান পায়। আমাৰ আশা আছে বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীয়ে নিশ্চয় এই বিষয়ত ব্যৱস্থা গ্ৰহণ কৰিব, কাৰণ আমি নাভাবোঁ যে মুখ্যমন্ত্ৰীগৰাকীয়ে এই বিষয়টো ইগনোৰ কৰিব। মুখ্যমন্ত্ৰীয়ে নিশ্চয় ব্যৱস্থা গ্ৰহণ কৰিব। গতিকে আমি আজি বিজয়া দশমীৰ দিনা যিহেতু আমাৰ সেই 5 অক্টোবৰ কলা দিৱস, আমি এটাই আশা কৰিম ভগৱানৰ ওচৰত যে এই অসুৰূপী দানৱৰূপী সকলো শক্তিক যেন মুখিমূৰ কৰাত ভগৱানেহে আমাক সহায় কৰে।